শর্মার বাপেক দাস আহি যাব কিন্তু আলির বাপেক হুসেন প্রবলেম নাহে প্রায় তিন হাজার কোটির একটা স্কেম হয়েছে মানে এনআরসি পয়সা খোৱাৰ আরম্ভ করার যাত্রাটা করেছিল এই ফোল্ডারটর কেগর রিপোর্টত দুশো ষাঠি কোটি কেলেংকাৰী যত ক্যাপ্টে নাম আছে হাজেলার নাম আছে অচিলেই দেশ এরব এনআরসি কেলেঙ্কারীর নায়কে বিদেশত আত্মগোপন করার কৰিছে প্লেনিং এই অভিযোগ এতিয়া অমূলক নহয় এন আৰ চিৰ কেলেংকাৰীৰ অভিযুক্তই দেশ এৰিব বুলি বহুতেই অনুমান কৰিছে আজি এপি ডব্লিউ তৰফৰ পৰা এক সংবাদ মেল আয়োজন কৰা হৈছিল আৰু এই সংবাদমেলত কেইবাগৰাকীও ব্যক্তিৰ বিৰুদ্ধে অভিজিত শৰ্মাই অভিযোগ আনিছে এই অভিযোগ কিন্তু ভয়ংকৰ এন নামত কোটি কোটি টকাৰ কেলেংকাৰীৰ অভিযোগ এইকেইগৰাকী ব্যক্তিৰ বিৰুদ্ধে প্ৰথমে আমি জানিব আহক অভিজিত শৰ্মাই আজি এন আৰ চি কেলেংকাৰী সন্দৰ্ভত কি কৈছিল এন আৰ চিখন এখন ক্ৰিকেট খেল আৰু এই ক্ৰিকেট খেলত এজন কেপ্টেইন আছে এজন ভাইচ কেপ্টেইন আছে কেপ্টেইনজন আমি হাজেলা বুলি ধৰি ল'লোঁ কেগৰ ৰিপৰ্টত প্ৰায় দুশ ষাঠি কোটি কেলেংকাৰী য'ত কেপ্টেইনৰ নাম আছে হাজেলাৰ নাম আছে কেপ্টেইনে গৈ ভাইচ কেপ্টেইনক ক'লে যে এন আৰ চিৰ কাম আমি আৰম্ভ কৰিম আপুনি মাজত নামাতিব আপোনাক যি দিব লাগে মই দিম চুক্তি হৈ কেপ্টেইনে কাম আৰম্ভ কৰিলে কিন্তু দুশ ষাঠি কোটি কেলেংকাৰীতকৈ প্ৰায় তিনি হাজাৰ কোটিৰ এটা স্কেম হৈছে মানে এন আৰ চিত পইচা খোৱাৰ আৰম্ভ কৰাৰ যাত্ৰাটো কৰিছিলে এই ফ'ল্ডাৰটোৰ পৰা ফ'ৰ ক্ৰ'ৰ ফ'ল্ডাৰ কিনিব ফ'ল্ডাৰটোৰ দাম ঠিক কৰিলে পঁচিছ টকা এন এইচ এমৰ চাৰিজন কৰ্মচাৰী দুজন কণ্ট্ৰেক্টৰ আৰু প্ৰলয় শিল দালালটো হ'ল প্ৰলয় শিল ফিল্ম এক্ট্ৰেছ জয়া শীলৰ ভায়েক আৰু আৰমান শ্বেখ বুলি এজন আছে মুৰ্ছিদাবাদৰ বঙালী মুছলিম মুছলিম বঙালী মুৰ্ছিদাবাদৰ আৰমান শ্বেখৰ খোলালি তেওঁলোকে গৈ এই ফ'ল্ডাৰটো কিনিলে পাঁচ টকা কৰি ছিংগাপুৰৰ পৰা আৰু বিলত দেখালে পঁচিছ টকা তাৰমানে বিছ টকা কৰি পাৰ ফ'ল্ডাৰ আনকাউণ্টেড আশী কোটি টকা এটা প্ৰথম তেওঁলোকে খাই ল'লে হাজেলাই এন আৰ চিত আশী লাখ বাংলাদেশী পালে মিডল ইষ্টত আৰমান শ্বেখ প্ৰলয়শীল মিডল ইষ্টত গৈ তাৰে মানুহখিনিৰ লগত কথা পাতিলে যে কংগ্ৰেছ চৰকাৰে আপোনালোকৰ মানুহখিনিক শিক্ষাৰ ক্ষেত্ৰত সহায় কৰিলে আপোনালোক শিক্ষিত হ'ল কিন্তু চাবি বাট এতিয়া মোৰ হাতত আছে আশী লাখ বাংলাদেশী নাম কটা যাব আপোনালোকে এতিয়া মোৰ লগত ডিল কৰিবনে নকৰে ডিলটো হ'ল আশী লাখ বাংলাদেশী ইণ্টু এহেজাৰ টকা পাৰ হেড এহেজাৰ টকা এমেৰিকাত মোৰ মানুহ বহি আছে হাজেলাই কৈছে এমেৰিকাত মোৰ মানুহ বহি আছে অভিজিত ভূঞা তেওঁ ছফ্টৱেৰ বনাব ছফ্টৱেৰত য'ত ক্লিক কৰিব দে শৰ্মাই শৰ্মাইৰ শৰ্মাৰ বাপেক দাস প্ৰব্লেম আহি যাব কিন্তু আলিৰ বাপেক হুছেইনত প্ৰব্লেম নাহে বৰুৱাৰ বাপেক কলিতা কেতিয়াও হ'ব নোৱাৰে কিন্তু বাংলা ছবিৰ অভিনেত্ৰী এগৰাকীৰ ভিনীয়েক আৰু তেওঁৰ ভায়েকৰ কথা কিন্তু কেৱল তেওঁলোক দুজনেই নহয় ৰঞ্জন গগৈ নামো এই সন্দৰ্ভত উচ্চাৰিত হৈছে আজি অভিজিত শৰ্মাই ৰঞ্জন গগৈ সন্দৰ্ভত কি কৈছিল প্ৰাক্তন চি জে আই ৰঞ্জন গগৈৰ বিৰুদ্ধেও সৰব এ পি ডাব্লিউৰ নেতৃত্ব চক্ৰান্তমূলক ভাৱে এ পি ডাব্লিউৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল গগৈয়ে এ পি ডাব্লিউক ক্ষমা খুজিবলৈ বাধ্য কৰাইছিল ৰঞ্জন গগৈয়ে অভিজিত শৰ্মাৰ বাবে হাজেলাক মধ্য প্ৰদেশলৈ বদলি কৰিছিল গগৈয়ে গতিকে আজি সংবাদমেলত ৰঞ্জন গগৈ সন্দৰ্ভতো বিস্ফোৰক অভিযোগ অভিজিত শৰ্মাৰ অভিজিত শৰ্মাৰ মন্তব্য এই মুহূৰ্তত আপোনালোকলৈ আগবঢ়াইছোঁ এতিয়া জাষ্টিছ ৰঞ্জন গগৈ আমাৰ ওপৰত ইমান খং ইমান মানে খং উঠিলে তেখেতে ছ'মতো কণ্টেম্প ক'ৰ্ট কণ্টেম্প কেছ এটা ল'লে আৰু আমাক ক্ষমা কৰিবলৈ আঁঠু আঁঠু কৰোৱাৰ ব্যৱস্থা কৰিলে আঁঠু কাঢ়িবলৈ আমি বাধ্য হৈ গ'লোঁ আৰু সেই ডাটা এণ্ট্ৰি স্কেমৰ এশ পঁচপন্ন দশমিক তিৰাশী কোটিৰ খেলি মেলি হৈছে ওলাইছে এতিয়া কেগৰ ৰিপৰ্টত লিখা হৈছে এইটো আমি তাৰপিছত হাজেলাৰ বিৰুদ্ধে কেছ কৰিলোঁ চি বি আইত কেছ দিছিলোঁ বিভিন্ন সময়ত প্ৰেছ কনফাৰেন্স দিলোঁ ৰঞ্জন গগৈ এই মানুহজনে নিজকে ইমানেই ভগৱান বুলি ভাবিলে যে মই চিফ জাষ্টিছ মোৰ অকল ওপৰত অকল ৰাষ্ট্ৰপতি আছে আৰু কোনো নাই আৰু হাজেলাক ট্ৰাঞ্চফাৰ কৰিলে মধ্যপ্ৰদেশলৈ এইখন হ'ল জাজ জাষ্টিছ ফৰ দ্য জাজেছ এশ তিৰা এশ তেসত্তৰ নম্বৰ পেটত পেজত তেখেতে লিখি থৈ গৈছে তেখেতে লিখিছে যে হাজেলাক ডিপ মানে ডেপুটেশ্যনত পঠোৱাৰ কাৰণত অভিজিত শৰ্মা কথা হওক পালে মোৰ নাম লিখিবলৈ মই ক্ৰিমিনেল নেকি নে মই গুণ্ডা নে মই উগ্ৰপন্থী নে মই মোৰ অফিচৰ মহিলা কৰ্মচাৰীক নাৰী নিৰ্যাতন কৰিছোঁ তেখেতৰ যিটো কেছ আছিলে ছুপ্ৰিম কোৰ্টত এতিয়া আমি ৰঞ্জন গগৈ ডাঙৰীয়াক বত্ৰিছ দিনৰ সময় দিছোঁ হয় ক্ষমা সুযোগ নহ'লে আপোনাৰ এগেনষ্টত আমি কেছ কৰিম ক্ৰিমিনেল ডিফাৰ্মেশ্যন কেছ হ'ব এনআরসি বিদেশীর অন্তর্ভুক্তির বিষয়ে জ্ঞাত আসিল কংগ্রেস এআইডিএফ হেহে এনআরসির বিরুদ্ধে ৰাজ্যৰ বিরোধী দল ভোট বেঙ্কর স্বার্থ বিসঙ্গতিপূর্ণ এনআরসির পক্ষ বিরোধী গতি প্রতীক হাজেলা প্ৰলয়শীল অথবা রঞ্জন হয়। কেবাটাও রাজনৈতিক দল সম্বন্ধে সরব হল আজি অভিজিৎ শর্মা অভিজিৎ শর্মায় এই রাজনৈতিক দলকেইটাৰ কেটার কি অভিযোগ আনিলে এবার শুধু আহক তেওঁলোকে আৰু ডিল কৰিলে যে আপোনালোকৰ মুছলিম লিডাৰবিলাকে সংখ্যালঘু লিডাৰবিলাকে সি পলিটিকেল হওক নন পলিটিকেল হওক এন আৰ চিৰ বিৰোধিতা কৰিব নোৱাৰে সেইকাৰণে বদৰুদ্দিন আজমলেই হওক ৰকিবুল হুছেইনেই হওক বা আৰু যিমান আছে সংখ্যালঘু নেতা আছে তেওঁলোকে নামাতে এই এন আৰ চিখনক লৈ অসমবাসীৰ যথেষ্ট আশা আছিল ক'বলৈ গ'লে এয়া আছিল অসমবাসীৰ শেষ আশা বিদেশী সমস্যাই দশক দশক জুৰি অসমত কালৰূপ ধাৰণ কৰিছে এন আৰ চি সম্পন্ন হলে অথবা এন আৰ চি বলবৎ হলে এই সমস্যাৰ পৰা মুক্তি লাভ কৰিব বুলি অসমীয়াই আশা কৰিছিল কিন্তু এইকেইগৰাকী ব্যক্তিয়ে অসমীয়া ৰাইজৰ আশা আৰু সপোনক চুৰিকাঘাত কৰিলে সমগ্ৰ বিষয়টোকে এতিয়া বুমেৰাং কৰি পেলালে এইকেইগৰাকী অভিযুক্তই এতিয়া অসমবাসীয়ে বিচাৰিছে কঠোৰৰ পৰা কঠোৰ শাস্তি লাভ কৰক এইকেইগৰাকী অভিযুক্তই লগতে এন আৰ চি সন্দৰ্ভত যিসমূহ বিচাৰ প্ৰক্ৰিয়া চলি আছে সেই বিচাৰ প্ৰক্ৰিয়াও খৰতকীয়া হওক আৰু বিদেশী সমস্যাৰ পৰা অসমে মুক্তি লাভ কৰক ইয়াৰ লগে লগে প্ৰাক ফ'কাছৰ পৰা মই ডিম্পীয়ে বিদায় লৈছো আপোনালোকে অধিক বাতৰিৰ বাবে চাই থাকিব প্ৰাক নিউজ ডিজিটেল